তপ্ত রক্তাক্ত হব নাকি অসম মেঘালয় সীমান্ত কার্বি আংলঙৰ ভিতৰৰ 3 কিলোমিটাৰ ভিতৰলৈ সোমাইছে মেঘালয় আৰক্ষী আৰু তাকে লৈ সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দিছো আপোনালোকক কার্বি আংলঙৰ 3 কিলোমিটাৰ ভিতৰলৈ সোমাই আহিল মেঘালয় আৰক্ষী আৰু কার্বি ভূমিত স্থাপন কৰিলে অস্থায়ী চকী মেঘালয় আৰক্ষী কার্বি ভূমিৰ ভিতৰত আহি স্থাপন কৰিছে পহৰা চকী আৰু তাকে লৈ এটা তীব্র চাঞ্চল্য দেখিবলৈ পোৱা গৈছে মুকৰৰ ভয়ানক ঘটনাৰ পিছতো স্বভাৱ হলনি হোৱা নাই মেঘালয় আৰক্ষী যিটো ঘটনাই তীব্র প্ৰতিক্ৰিয়া তীব্র উত্তেজনাৰ সৃষ্টি কৰিছিল দুয়োখন ৰাজ্যত বিগত কেইবাদিনো ধৰি কার্বি ভূমিৰ ভিতৰত আহজাহ কৰিছে মেঘালয় আৰক্ষী তাকে লৈ এতিয়া আতংক বিৰাজ কৰিছে সীমান্তত মুকৰ অঞ্চলত পুনৰ অস্থায়ী আৰক্ষী চকী স্থাপন কৰিছে মেঘালয় আৰক্ষী চোৰাং কাঠ ব্যৱসায়ী আৰু বনকৰ্মীৰ সংঘাতত মুকৰত পূৰ্বে প্ৰাণ হেৰুৱাইছিল 5 জনকৈ লোকে ইয়াৰ ভিতৰত এজন অসমৰ বনকৰ্মীও আছিল মুকৰ ভয়ানক ঘটনা নিহত হৈছিল অসমৰ এজন বনকৰ্মী আৰু তাক লৈ তীব্র প্ৰতিবাদৰ সৃষ্টি হৈছিল তীব্র প্ৰতিক্ৰিয়া উত্তেজনাৰ সৃষ্টি হৈছিল আৰু তাৰ পাছতে মেঘালয়ৰ এছাম দুষ্কৃতিকাৰীয়ে এতিয়াও অব্যাহত ৰাখিছে কাৰ্বি ভূমিৰ বন ধ্বংস যজ্ঞ মুকৰত মেঘালয় স্থাপন কৰিছে অস্থায়ী চকী আৰু সঘনে কাৰ্বি ভূমিলৈ আহজাহ কৰিছে মেঘালয় আৰক্ষীয়ে তাকে লৈ এতিয়া সীমান্তত উত্তেজনাৰ সৃষ্টি হোৱাৰ আশংকাই দেখা দিছে আৰু এইদৰে উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰিছে অসম মেঘালয়ৰ সীমান্তৰ মুকৰত মুকৰ সেইটো বিবাদমান অঞ্চল যিটো অঞ্চলক লৈ বিভিন্ন সময়ত অসম আৰু মেঘালয়ৰ মাজত বাকযুদ্ধ দেখিবলৈ পোৱা যায় কিছুদিন পূৰ্বে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই দাবী কৰিছিল যে মুকৰ মেঘালয়ৰ অন্তৰ্গত বিধানসভাটো সেই কথা উল্লেখ কৰিছিল আৰু এই বিবাদমান এলেকাটোক লৈ এতিয়া ব্যাপক উত্তেজনা আৰু দেখিবলৈ পোৱা গৈছে অসম মেঘালয় সীমান্তত কার্বি ভূমিৰ 3 কিলোমিটাৰ ভিতৰলৈ প্ৰৱেশ কৰিছে মেঘালয় আৰক্ষীয়ে আৰু অস্থায়ী পহৰা চকী নিৰ্মাণ কৰিছে তাকে লৈ এতিয়া তীব্ৰ আতংক দেখিবলৈ পোৱা গৈছে অসমৰ সীমামূৰীয়া সেই অঞ্চলত বাস কৰা লোকসকলৰ মাজত চোৰাং বন্ধংসকাৰীৰ সৈতে মিলি কার্বি ভূমিত সোমাইছে মেঘালয় আৰক্ষী পুনৰ সেই ৰক্তাক্ত পৰিৱেশৰ সৃষ্টি হ'ব নেকি পুনৰ সেই উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হ'ব নেকি মেঘালয় অসম সীমান্তত তাকে লৈ এতিয়া তীব্র আতংক বিৰাজ কৰিছে সাধাৰণ ৰাইজৰ মাজত সীমান্ত এলেকাবাসীৰ মাজত উদ্দেশ্য লৈ সিহঁতে যে অসম তথা কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ ভিতৰত সোমাই গ'ল প্ৰায় বৰ্ডাৰৰ পৰা প্ৰায় 3-4 কিলোমিটাৰমান ভিতৰত সোমালো কিহৰ উদ্দেশ্য লৈ সিহঁতে 4 জন মানুহ ইয়াতে জুপুৰি ঘৰ বনাই থাকি আছে গতিকে আমি ইতিমধ্যে আমাৰ এতিয়া মই ডিফুত গৈ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল CM ডক্টৰ তুলিৰাম ৰংহাং ডাঙৰীয়াৰ লগত মই আলোচনা কৰিম সেই বিষয়ে আৰু তেখেতক আমি অৱগত কৰিম সেই বিষয়ে জনাম আৰু তেখেতে হয়তো গম পাইছে আৰু SPকো প্ৰেছাৰ দি থকা হৈছে সেই বিষয়ে গতিকে আমি সেইকাৰণে আজি আমি তদন্ত কৰিবলৈ আহিছোঁ চৰৰ তদন্ত জমিনত আমি আহিছোঁ ইয়াতে তদন্ত কৰিবলৈ গতিকে সঁচা হয় কাৰ্বি আংলঙৰ পৰা প্ৰায় 3-4 কিলোমিটাৰ ভিতৰতে সোমাই গৈছে তাতে কিহৰ উদ্দেশ্য লওক সেইটো বিষয়ে এতিয়া আমি আলোচনা কৰিম সেইটো বিষয়ে এতিয়া দিব মই ইতিমধ্যে ইয়াত যিকেইটা ষ্টাফ আছিলে মেঘালয় পুলিচৰ তেওঁলোকে কি কৈছে ছাৰ ইয়াতে কৈছে যে আমিতো ডিউটি কৰিব বৰতৰ পৰা আহিছে আমি আইছে আমাক পঠাইছে বুলি আহিছে বুলিয়ে কৈছে গতিকে ৰাস্তাৰ ওচৰত বনা থাকিছে সিহঁতে কি উদ্দেশ্য লৈ সেইটো বিষয়ে আমি আলোচনা কৰিম সেইটো SPও গম পাব সেই বিষয়ে কিমান দিন পাছত সমাধান হ'ব এইটো নহয় এইটো জলদি হ'ব লাগিব এই 4-5 দিনৰ ভিতৰতে সেই বিষয়ে এতিয়া গৈ কিনে মই আজিকালিৰ ভিতৰতে আমি আলোচনা কৰিম CMৰ লগত গতিকে সেইকাৰণে মই আজি স্পটত তেখেতে মোক পঠাইছে হা সেইকাৰণে মই চাবলৈ আহিছোঁ